কৃষকৰ আয় দুগুণ কৰাৰ লক্ষ্যৰে চৰকাৰে ভালেমান আঁচনি হাতত লৈছে যদিও ৰাজ্যৰ জলসিঞ্চনৰ ব্যৱস্থাটো আজিও নিষকটীয়া হৈ থাকিল। বিধানসভাৰ মজিয়াত উন্মোচিত হল অসমৰ জলসিঞ্চন ব্যৱস্থাটোৰ দুৰ্বল ৰূপ। জলসিঞ্চন বিভাগৰ সর্বমুঠ 1585খন আঁচনি বৰ্তমান অকামিলা হৈ আছে। অসমৰ মুঠ কৃষিভূমিৰ মাত্ৰ 14%হে চৰকাৰে জলসিঞ্চনৰ ব্যৱস্থা কৰিছে। ৰাইজৰ দলৰ বিধায়ক অখিল গগৈয়ে সোধা প্ৰশ্নৰ উত্তৰত বিধানসভাত এই কথা অৱগত কৰে জলসিঞ্চন মন্ত্ৰী অশোক সিংহলে। 50% প্ৰজেক্টবোৰে ডিউ টু নেচাৰ অফ দি ৰিভাৰ, নদীৰ যিটো প্ৰকৃতি, তাৰ বাবে বিকল হৈ গৈছে। যোৱা 2 বছৰত প্ৰায় 410টা ইৰিগেশ্যন স্কিম মাত্ৰ 37 কোটি টকা খৰচ কৰি আমি ভাল কৰিবলৈ সক্ষম হলোঁ। কিন্তু জলসিঞ্চন বিভাগৰ মন্ত্ৰী অশোক সিংহলৰ এনে উত্তৰত সন্তুষ্ট নহল বিধায়ক অখিল গগৈ। চৰকাৰে কৈ আছে যে কৃষকৰ আয় বৃদ্ধি কৰিব লাগে, চৰকাৰে কৈ আছে যে আমি অসমখনক ভাৰতবৰ্ষৰ ভিতৰতে শ্ৰেষ্ঠ ৰাজ্য কৰিব লাগে, ভাৰতবৰ্ষৰ 5খন ৰাজ্যৰ ভিতৰত এখন কৰিব লাগে। পৃথিৱীৰ কোনো দেশ এনেকুৱা দেশ নাই যি দেশে জলসিঞ্চন নকৰাকৈ বছৰত মাত্ৰ 1 বাৰ খেতি কৰি পথাৰ পেলাই থৈ ধনী হ'ব পাৰিছে। জলসিঞ্চন মন্ত্ৰী অশোক সিংহলক বিধায়ক অখিল গগৈৰ প্ৰশ্ন, অসমৰ মুঠ 100% কৃষিভূমিত জলসিঞ্চনৰ ব্যৱস্থা হ'ব কেতিয়া? 2026 চন তেওঁলোকে 5 বছৰৰ মেণ্ডেট পাইছে, 2026 চনৰ ভিতৰত সকলো পথাৰতে পানী যোগান দিব সঁচাকৈ নোৱাৰে নেকি আপোনালোকে? যদি নোৱাৰে আজিয়ে কৈ দিয়ক। বিভাগীয় মন্ত্ৰী অশোক সিংহালে ক'লে চৰকাৰে চেষ্টা চলাই আছে। আমাৰ ফকাচটো হ'ল যে এই পটেঞ্চিয়েল যিটো হেৰুৱাই গ'ল 50% বিকজ অফ দি নেচাৰ অফ দি ৰিভাৰ এণ্ড নেচাৰেল কেলামিটিজ, ইয়াক আমি কেনেকৈ ৰিভাইভ কৰি সোনকালে পানী দিব পাৰোঁ তাৰ ব্যৱস্থা আমি কৰি আছোঁ। কিন্তু বিভাগীয় মন্ত্ৰীৰ এনেধৰণৰ উত্তৰত মুঠেও সন্তুষ্ট নহল বিধায়ক অখিল গগৈ। তেখেতে খেতিয়ক টু বুলি শব্দটো ব্যৱহাৰ কৰিছে, মই ভাবোঁ যে এইটো যাতে টু শব্দটো নাথাকে, খেতিয়কজন এই শব্দটো যাতে ইয়াত যাতে মাইনুচ্ছত যাতে খেতিয়ক টু কি হয় খেতিয়ক টু বুলি কৈছে না না কি হয় খেতিয়ক টু বুলি ক'লে কি হয় খেতিয়ক টুটো মানে অসমীয়া ভাষাত মান্যাৰ্থত আৰু তুচ্ছাৰ্থ দুটা শব্দ আছে। টু বুলি ক'লে তুচ্ছাৰ্থক বুজায় খেতিয়কজন যি শ্ৰম কৰি আমাক খুৱাইছে, যি অসমৰ গোটেই মানুহবিলাকক ভাত খুৱাই আছে, তেওঁক আমি সন্মান সহকাৰে বিধানসভাত কোৱাটো আমাৰ দায়িত্ব। ঠিক আছে, তেখেতে যিটো উত্তৰ দিলে তাত ক'লে যে আমাৰ জলসিঞ্চনৰ কাৰণে বহুত সমস্যা আছে, গতিকে তেখেতে আলটিমেটলি ক'লে যে আচলতে আমি 100% ইৰিগেশ্যন দিব নোৱাৰোঁ। অথচ আমি সকলোৱে জানোঁ যে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই বাৰম্বাৰ কৈ আছে যে আমি অসমক শ্ৰেষ্ঠ ৰাজ্য কৰিম। উল্লেখযোগ্য যে অসমত খেতি কৰা মাটিৰ পৰিমাণ হৈছে 38.88 লাখ হেক্টৰ। ইয়াৰে ভিতৰত জলসিঞ্চন বিভাগৰ আঁচনিৰ দ্বাৰা 11.03 লাখ হেক্টৰ কৃষিভূমিক জলসিঞ্চনৰ আওতালৈ অনা হৈছে। কিন্তু বৰ্তমান বছৰটোত মাত্ৰ 5.50 লাখ হেক্টৰ কৃষিভূমিতহে জলসিঞ্চন বিভাগে পানী দিবলৈ সক্ষম হৈছে। ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইম।